কৃষ্ণ হৈকিয়া উপনির্বাচনৰ আটাইতকৈ চৰ্চাত থকা সমষ্টিটোৱে হৈছে সামগুৰি সমষ্টি। সামগুৰি সমষ্টিত এবাৰ খেলা হবে বুলি ইতিমধ্যে কালি দিনটোত প্রার্থিত্ব লাভ কৰি দীপ্তৰঞ্জন শর্মায় মন্তব্য কৰিছে। দুগৰাকী নতুন প্রার্থীর মুখ, এগৰাকী হৈছে সাংসদ ৰকিবুল হুসেইনৰ পুত্র আর এবাৰ প্ৰথমবাৰলৈ বিজেপি তাত প্ৰক্ষেপ কৰিছে দীপ্তৰঞ্জন শর্মাক। বহুদিনৰ পৰা দীপ্তৰঞ্জন শর্মায় প্রচার অভিযানত নামিছে, গতিকে কেনে ধৰণৰ দেখিছে নির্বাচনী প্রেক্ষাপট, এবাৰ সামগ্ৰীত কেনে ধৰণৰ হব, সাধাৰণ ৰাইজে কেনে ধৰণৰ এগৰাকী প্রার্থী তেওঁলোকে বিচাৰিব সামগ্ৰীৰ বাবে? চাওক পাপৰি, যিহেতু ইতিমধ্যে 13 নৱেম্বৰত যি আচলতে উপনির্বাচন হবলৈ গৈ আছে, তাত এইবাৰ অসমৰ 5টাকৈ বিধানসভা সমষ্টিত উপনির্বাচন হব আৰু তাত আটাইতকৈ চৰ্চাত থকা সমষ্টিটোৱে হৈছে সামগুৰি সমষ্টি। কাৰণ ইতিমধ্যে প্ৰায় কেইবাটাও নির্বাচনী হিংসাৰ ঘটনাই সামগুৰিৰ যি উপনির্বাচনৰ বতাহ গৰম কৰি তুলিছে। আৰু যিহেতু এইবাৰ দুখনকৈ নতুন মুখ সামগুৰি সমষ্টিত এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি চৰ্চা চলিছে, ইতিমধ্যে বিজেপিৰ ফালৰ পৰা প্ৰাৰ্থিত্ব ঘোষণা কৰা হৈছে। যুৱ নেতা দীপ্তৰঞ্জন শর্মাই ইয়াৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াব। আৰু আনহাতে কংগ্ৰেছৰ ফালৰ পৰা যদি আমি চাওঁ, তেনেহলে সামগুৰি সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুসেইনৰ পুত্ৰ তানজিল হুসেইনৰ নাম চৰ্চাত আছে আৰু তানজিল হুসেইনে হয়তো ইয়াৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো এক প্ৰকাৰ খাটাং। গতিকে এইবাৰ যিহেতু মই এটা কথা উল্লেখ কৰিব বিচাৰিম যে 1,80,448 ভোটাৰ আছে সামগুৰি সমষ্টিত আৰু 197টা ভোট কেন্দ্ৰত এইবাৰ ভোটদান সাব্যস্ত হ'ব। গতিকে যদি আমি তানজিল হুসেইনৰ আৰু দীপ্তৰঞ্জন শর্মাৰ কথা কবলৈ যাওঁ, তেনেহলে দুইজনে প্ৰায় নিৰ্বাচনৰ এই দিন ঘোষণা হোৱাৰ দুমাহৰ পূৰ্বৰ পৰা যি নির্বাচনী প্রচার, সেই নির্বাচনী প্রচার তেওঁলোকে চলাই আছিল। আৰু যিহেতু দীপ্তৰঞ্জন শর্মাৰ বাবে এই সমষ্টিটো একেবাৰে নতুন সমষ্টি, কিন্তু তানজিল হুসেইনৰ বাবে নতুন সমষ্টি বুলি ঠিক কব নোৱাৰি। কাৰণ ইয়াৰ আগতে তেওঁৰ পিতৃ আৰু তেওঁৰ ককাক আচলতে বংশানুক্রমে ইয়াত নির্বাচন কৰি আহিছে। গতিকে এই ৰকিবুল হুসেইনৰ আচলতে সামগুৰি সমষ্টি তানজিল হুসেইনৰ বাবে পুৰণা বুলি কব ঠিক কব নোৱাৰি। গতিকে এই মুহূৰ্তত যদি আমি চাবলৈ যাওঁ, আমি সাধাৰণ ৰাইজৰ প্ৰতিক্ৰিয়া লবলৈ চেষ্টা কৰিম। কাৰণ এইবাৰ দুখনকৈ নতুন মুখ আৰু দুইগৰাকীয়ে যুৱ নেতা, আৰু এই যুৱ নেতাগৰাকীক লৈ কি আশা প্ৰত্যাশা আছে, ৰাইজে কেনেধৰণে এইবাৰ ভোট প্ৰদান কৰিব, কি দিশসমূহ চাব, আৰু লগতে ৰাইজে আচলতে এইবাৰ বহুতো কৈ থকা হৈছে যে এইবাৰ বিবেক ভোট প্ৰদান কৰিব বুলি, গতিকে ৰাইজে কি বিচাৰে। আমি সামগুৰি বজাৰত, সামগুৰি দেওবৰীয়া সাপ্তাহিক বজাৰত উপস্থিত আছো। বজাৰৰ পৰা আমি বিভিন্ন ৰাইজৰ প্ৰতিক্ৰিয়া লবলৈ আমি চেষ্টা কৰিম, যিহেতু ইয়াত বিভিন্ন লোকসকল আছে। মই আপোনাৰ ওচৰলৈ আহিছো যিহেতু এইবাৰ নিৰ্বাচন নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। গতিকে কি বিচাৰে আপোনালোকে এবাৰ? আমি এটা এতিয়া যিটো চৰকাৰ চলি আছে, সুস্থ চৰকাৰ, এনেকুৱা চৰকাৰ এখনেই লাগে আমাক। তাৰপিছত আপোনাৰ এই কংগ্ৰেছৰ এই অৰ্থনীতি নালাগে আমাৰ। ধৰক এই ধান চান খেতি লগাইছিলে, কাটি লৈ গ'ল। ইয়াত কংগ্ৰেছে বহুত অত্যাচাৰ কৰিছে। এতিয়া যদি নিৰ্বাচন যেতিয়া আহিছে, কিন্তু তাৰ পূৰ্বে দেখোন প্ৰাক নিৰ্বাচনী হিংসা দুটাকৈ ইতিমধ্যে ঘটনা সংঘটিত হৈ গৈছে, গতিকে কি ক'ব? এয়া কংগ্ৰেছতো আছে, এইবিলাক লগাই থাকে, আমাৰ সামগ্ৰী সমষ্টিত হুলস্থুলবিলাক কৰাই থাকে এইবিলাক। কিন্তু বিজেপিয়ে কৰিছে বুলি অভিযোগ নহয়, এইটো মিছা কথা। কিয়নো আমি কংগ্ৰেছ দিনত দেখিছো, বিগত কংগ্ৰেছ দিনত সিহঁতক ভোট নিদিলে আমাৰ ঘৰ দুৱাৰ ভাঙিছে, তাৰপিছত আপোনাৰ তেনেকৈ আমাৰ গৰু ছাগলী কাটি লৈ গৈছে, তাৰপিছত নানান অত্যাচাৰ কৰিছে, ইয়াতে বহুত অত্যাচাৰ কৰিছে। মই আপোনাৰ ওচৰলৈ আহিছো যিহেতু এইবাৰ সামগুৰি সমষ্টি নিৰ্বাচন হবলৈ গৈ আছে, গতিকে দুখনকৈ নতুন মুখ, দুইগৰাকী নতুন প্ৰাৰ্থী, গতিকে কি ক'ব এবাৰ? ইয়াত আৰু আপোনালোকে জানেই সামগুৰি সমষ্টি এটা বৃহৎ বিধানসভা সমষ্টি, আৰু এই সমষ্টিৰ পৰা এবাৰ দীপ্তৰঞ্জন দাস শৰ্মা জিকিটো নিশ্চিত। মানে বিজেপিৰ ফালে বতাহ বলিছে এবাৰ, বলিছো, কিন্তু নিৰ্বাচন, মই আপোনাৰ ওচৰলৈ আহিছো, ক'ত ঘৰ আপোনাৰ? সামগুৰি সমষ্টিৰ অন্তৰ্গত, কি দেখিছে এবাৰ নিৰ্বাচনী প্ৰেক্ষাপট? নিৰ্বাচন কি দেখিছো, নিৰ্বাচনী যিখিনি দেখিছো দেখিছোৱে আৰু। মানে নিৰ্বাচন আহিলে নেতাবিলাক আহে, কিন্তু আপোনালোকৰ আশা প্ৰত্যাশাবিলাক পূৰ কৰিব পাৰিছেনে নাই? আশা পূৰ নহয়, আশাৰ মাজত একে ৰাক্ষস আছে, ওপৰৰ পৰা আহে ৰাক্ষসে পেটু মেলি খাই পেলায়। আপোনালোকৰ আশাৰ প্ৰত্যাশা পূৰ হোৱা নাই? নাই হোৱা। সাধাৰণ শ্ৰেণীৰ ৰাইজৰ আশাবিলাক নাই নাই হোৱা। গতিকে এইবাৰ যিহেতু দুইগৰাকী নতুন প্ৰাৰ্থী, ৰকিবুলৰ পুত্ৰ এইবাৰ নিৰ্বাচন খেলিব, গতিকে কি বুলি ভাবে আপুনি, এবাৰ কেনেকুৱা হব? তেনেকুৱাই হব, সেইখিনিলৈকে যাব লাগিব। কি ক'ব আপুনি, এইবাৰ কি দেখিছে আপোনালোকে নিৰ্বাচন? নিৰ্বাচন আৰু কি দেখিম, 15 বছৰ কংগ্ৰেছে খাই গৈছে, একো ফলাফল পোৱা নাই। এতিয়া আমাৰ যদি এইবাৰ নিৰ্বাচনত আমাৰ যিটো ৰানিং চৰকাৰ চলি আছে, সেইটো চৰকাৰেই আমি বিচাৰোঁ।
যেহেতু আৰু আৰু লোক আছে মই কথা পাতিম এবাৰ কেনে কোৱা দেখিছে যেহেতু ইতিমধ্যে কংগ্ৰেছ কৰ্মে কংগ্ৰেছে শীৰ্ষ নেতৃত্ব কালি ৰূপহীয়াতলৈ আহিছিল প্ৰতিবাদ কৰিছিল যে বিজেপি কৰ্মীয়ে আক্ৰমণ চলাইছিল কি ক'ব বিজেপি কৰ্মী কোৱা নাই হেঁতো ইলেকশ্যনটো আহিলে হেঁতে অত্যাচাৰ কৰি মানুহ দৰ দমকি দেখুৱাই পেলাই বুট লয় ঘৰ ভঙা মিস্ত্ৰী হেঁত মনত আছে নে নাই 2011 চনত তেহেঁতে কিমান ঘৰ ভাঙিছিলে ৰখিবলৈ এদিন সুধি পাইছেনে আহি মানুহ সিহঁতে অনুদান দিছিল নেকি ঘৰ কিনি ভাঙিছিলে যে সিহঁতে কোনোদিন খবৰ লোৱা নাই আৰু যিহেতু এবাৰ তানজিল হুছেনৰ নাম চৰ্চাত চলিছে তানজিল হুছেনে টিকেট পোৱাটো ইয়াৰ পৰা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ এক প্ৰকাৰ খাটাং ৰকিবুল হুছেনৰ পূৰ্বে আছিল ৰকিবুল হুছেনৰ পুই পিতৃ নুৰুল হুছেন আৰু নুৰুল হুছেন ৰকিবুল হুছেন আৰু এইবাৰ তানজিল হুছেন বংশানুক্ৰমে এই সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি আহিছে গতিকে এইবাৰ কি বুলি ভাবে নহয় এইটোতো আমাৰ মুসলিম মানুহবিলাকে ইমান দিনলৈকে কংগ্ৰেছত দি আহিছিলে আৰু কংগ্ৰেছে যিহেতু ৰানিং চৰকাৰ আছিলে আগত কংগ্ৰেছ তেতিয়া কংগ্ৰেছত ডালকে আছিলে এতিয়া বিজেপি চৰকাৰ চেণ্ট্ৰেলত অসমতো এতিয়া কিন্তু ৰাইজে এই ৰানিং চৰকাৰৰ লগতে থাকিবলৈ খুজি আছে আৰু যিমান উন্নয়ন কৰিছে গাঁওফালে গ'লে চালে আপোনালোকে লেট্ৰিনৰ পৰা ঘৰৰ পৰা লৈ পেলাই অৰুণোদয় যিমান আঁচনি দিছে ৰাইজে উপকৃত হৈছে ৰাইজ উপকৃত হৈছে এইবাৰ আপোনালোকে গৈ পেলাই চাওক গাঁৱত সোমাওক আপোনালোকে সোমাই পেলাই আমি গলি গলি যাওক কোনো এটা ঘৰ বাকী নাই যে এইটো ঘৰত অনুদান পোৱা নাই বুলি কিন্তু এইটো অনুদান আগতে দিয়া নাছিলে হা এইবিলাক হয় বিজেপিক মুছলমান বুলি ক'লে অলপ কোনোবাই বেয়া পাব পাৰে কিন্তু উন্নয়নৰ ক্ষেত্ৰত কোনো যাতে একো মানুহে ক'ব নোৱাৰে যে উন্নয়নৰ মানুহ কোনো কমপ্লেইন কৰিছে বা দিয়া নাই বুলি এনেকুৱা কথা ক'ব নোৱাৰে আপোনালোকে গোটেই চামগুৰি সমষ্টিকৈ ঘূৰি পেলাই চাওক ভুলিয়ে গ'লে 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 কিন্তু উন্নয়ন হৈছে হয় কোনোবাই কমিউনেল বুলি ক'ব পাৰে কংগ্ৰেছীবিলাকে যে কিয় এনেকৈ কৈ থাকে এইটো কৈ আছে কোনোবাতো এই আমাৰ মুছলিম মানুহবিলাকে চাওক চবচে বেছি ড্ৰাগছ গৰু বেপাৰ কৰি গৰু চুৰ হে মানে যিমান বদমাছি কাম বেছি হয় কি কিয় হয় এই আগত কংগ্ৰেছ থকা টাইমত এইটো আইন শৃংখলা ভাল নাছিলে সেই তাৰ পৰা মানে হেৰি পাইছে পাই পেলাই এই মানুহবিলাকে বেয়া হৈছে কিন্তু মুছলিম মানুহবিলাকে এতিয়া গম পাইছে যে হয় চাওক গাঁৱত গৈ পেলাই মানুহ কেনেকৈ চলি আছে কিমান ভাল উন্নয়ন হৈছে ভাল ৰাতি টোপনি দিব পাৰে এনেকৈ ভাল ধুনীয়াকৈ চলি আছে কিন্তু আচল কথাটো ক'ব গ'লে সিহঁতে কি কৰে কংগ্ৰেছবিলাক আহি পেলাই কিবা মিছা কথাহে কৈ দিয়ে যে বিজেপি এইটো কৰিব এইটো কৰিব এইটো কৰিব কিন্তু আচলতে এইটো কথা নহয় সেইটো কথা নহয় ৰাইজে যদি গাঁৱত যে গৈ পেলাই চলে যিমান খেতি বাতি কৰি আছে ভালকৈ উন্নয়ন কৰিছে ভালকৈ চলি আছে কিন্তু সেই সময়ত কংগ্ৰেছত দুনিয়া এনেকৈ চলিব পৰা নাই এইটো মানুহে উপলব্ধি কৰি আছে কিন্তু কি কৰিব এতিয়া মুছলিম মানুহক সেই গৈ আছে যে এই সীমান্ত এইটো কয় এইটো কয় এইটো কথা নহয় এইটো ইহঁতে গৈ আছে কিন্তু উন্নয়ন ফালে চালে ভাল ব্যৱস্থা কৰি দিছে কিন্তু এইবাৰ কিন্তু বিজেপি লক্ষণ ভাল চাওক চামগুৰি সমষ্টি নিৰ্বাচন বুলি ক'লে যিহেতু এতিয়া দুটাকৈ প্ৰাক নিৰ্বাচনী হিংসা ইতিমধ্যে সংঘটিত হৈছে আৰু যিহেতু এইবাৰ যোৱাকালি ভূপেন বৰাৰ সৈতে কংগ্ৰেছৰ জ্যেষ্ঠ কেইবাগৰাকীও নেতাই ইতিমধ্যে ৰূপহী হাতলৈ আহি থানাৰ সন্মুখত প্ৰতিবাদ কৰিছিল আৰু যিহেতু ইতিমধ্যে এইবাৰ যিহেতু বিজেপিৰ পৰা প্ৰাৰ্থিত নতুন মুখক এইবাৰ প্ৰাধান্য দিয়া হৈছে বিজেপিৰ পৰা প্ৰাৰ্থিত দিয়া হৈছে দীপ্তু ৰঞ্জন শৰ্মা আৰু ৰকিবুলৰ পুত্ৰ এইবাৰ এক প্ৰকাৰে বিজেপি কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰাটো খাটাং দাদা আপোনাৰ ঘৰ ক'ত চামগুৰি সমষ্টিত এতিয়া বৰ্তমান আগতে ৰূপহী সমষ্টি আছিল এতিয়া চামগুৰি সমষ্টি আপুনিতো বজাৰত বহি থাকে গতিকে ৰাইজটো আপোনাৰ ওচৰলৈ বহুত লোক আহে গতিকে নিৰ্বাচনৰ বিষয়ে কথা বতৰা কিবা চলি শুনিছে নেকি এইবিলাক আমি বিষয়ে বিচাৰিছে নাজানো ব্যৱসায় ধান্দাত থাকো নিৰ্বাচন লৈ ঘূৰিব নোৱাৰিম নিশ্চয়কৈ মই যিহেতু বজাৰত আছো আৰু বজাৰৰ মাজলৈকে আৰু আৰু লোকসকলৰ সৈতে মই কথা পাতিবলৈ বিচাৰিম যিহেতু চামগুৰিত যিহেতু নিৰ্বাচন উপ নিৰ্বাচন হবলৈ গৈ আছে আৰু উপ নিৰ্বাচনত এইবাৰ কাৰ ফালে বতাহ বলিব মই আপোনাৰ ওচৰলৈ আহিছো কত ঘৰ আপোনাৰ মোৱামাৰী চামগুৰি সমষ্টি এইবাৰ ইলেকশ্যন হব বুলি গম পাইছে নে নাই কি ইলেকশ্যন বিধানসভা ইলেকশ্যন যে আকৌ হব গম পাইছে নে নাই আৰু এবাৰ কেনেকুৱা দেখিছে নেকি কথা বতৰা চলিছে নিশ্চয়কৈ চলিছে ভালেই এনে কাৰ ফালে যোৱা সম্ভাৱনা আছে সম্ভাৱনা কংগ্ৰেছত যাব কংগ্ৰেছত যাব খেলিব গম পাইছে তানজিল হুছেনে খেলিব খেলিবতো সম্ভাৱনা আছে ৰকি যাবলৈ ইচ্ছা ৰকিৰ পুতেকে খেলিব খেলিব আপোনালোকে তানজিল হুছেনক আগৰ পৰা পাইছে কোনটো তানজিল
Rocky Buller Piputek. Rocky Buller Piputek. Mana apa kalau ke Tanjilo gimana sini napa ya? Rocky sini pak. Mana bapak ke Dewata kok sini pak? Sabi gute mana sudah di pak Rocky. Piputek kok sini napa ya? Nah. Election jadi kelibo gom pasen apa dia? Election tuh itu home ya ya itu. Election tuh. Rocky Piputek kelibo Rocky Buller Husainor Piputek kelibo gom pasen. এটা কথা কব লাগিব যে সামগ্রী যেহেতু এবাৰ নিৰ্বাচন চলি নিৰ্বাচন হবলৈ উপনিৰ্বাচন হবলৈ গৈ আছে আৰু সামগ্রী সমষ্টিত কিন্তু এটা কথা মই পূৰ্বতে উল্লেখ কৰিছিলোঁ যে ইয়াৰ পূৰ্বে যদি চাও আমি ৰকিবুল হুসেনৰ পিতৃ নুরুল হুসেন প্ৰয়াত নুরুল হুসেন ইয়াৰ বিধায়ক আছিলে তাৰ পিছত ৰকিবুল হুসেন ইয়াৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল আৰু এবাৰ ককা আৰু দেউতাৰ পিছত এবাৰ নাতি নিৰ্বাচনত নামিছে গতিকে কি হ'ব ইতিমধ্যে বহু লোকে ইতিমধ্যে কৈছে যে সাধাৰণ ৰাইজে কৈছে যে আমি ইতিমধ্যে শুনিছোঁ যে তানজিল হুসেনক বহুতে চিনি নাপায় কিন্তু ৰকিবুল হুসেনক সকলোৱে চিনি পায় গতিকে ঠিক আছে কৃষ্ণ আমি আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিলোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।